হেল্ল' বিমান পোনপ্ৰথমে সকলোকে মোৰ চেনেলত এক নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই এই ভিডিঅ'টোত গ্ৰেড ফ'ৰ আৰু গ্ৰেড থ্ৰীত যোৱা পৰীক্ষাবোৰত অহা কিছুমান প্ৰশ্ন আলোচনা কৰিম ইয়াতে ত্ৰিছটা প্ৰশ্ন আলোচনা কৰা হৈছে আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নবৰ্গৰ সন্মুখত দেখা পাইছে যে দুহেজাৰ চৌব্বিছ চনৰ গ্ৰীষ্মকালীন অলিম্পিকখন কোনখন চহৰত আয়োজিত হ'ব এইটো যোৱা বছৰৰ প্ৰশ্ন আছিলে আৰু অপশ্যন আছিল পেৰিছ লণ্ডন আমষ্টাৰডাম জুৰি আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো আছিলে পেৰিছ অৰ্থাৎ দুহেজাৰ চৌবিছ চনৰ গ্ৰীষ্মকালীন অলিম্পিকখন পেৰিছ চহৰত আয়োজিত কৰা হৈছিল দুই নম্বৰ প্ৰশ্নটো ইয়াতে আপোনালোকৰ সন্মুখত দেখা পাইছে মেনিলা কোনখন দেশৰ ৰাজধানী চহৰ অপশ্যন দিয়া আছে মালয়েছিয়া ফিলিপাইনছ ইণ্ডোনেছিয়া নে থাইলেণ্ড আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে অপশ্যন নম্বৰ বি ফিলিপাইনছ তিনি নম্বৰ প্ৰশ্ন লোটাছ টেম্পুল ক'ত অৱস্থিত সেইটো বহু আমি সকলোৱে প্ৰায় জানোৱেই অপশ্যন দিয়া আছে কলিকতা নতুন দিল্লী মুম্বাই ভূপাল আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে নতুন দিল্লী ইয়াৰ পিছতে চাৰি নম্বৰ প্ৰশ্ন নিম্ন নিম্নলিখিত সমূহৰ ভিতৰত কম্পিউটাৰৰ এক আউটপুট সুজুলি কোনটো আৰু ইয়াতে অপশ্যন দিয়া আছে মাউচ স্পীকাৰ মাইক্ৰফোন কীবৰ্ড আৰু এই চাৰিহেটৰ ভিতৰত যিটো শুদ্ধ উত্তৰ সেইটো হ'ব স্পীকাৰ ইয়াৰ পিছত প্ৰশ্ন নিম্নলিখিত কোনটো পৰ্বতমালাক ভূতাত্ত্বিকভাৱে আটাইতকৈ পুৰণি বুলি বিবেচনা কৰা হয় অপশ্যন দিয়া আছে পীৰ পঞ্চল পৰ্বতমালা বিন্ধ পৰ্বতমালা আৰাৱলী পৰ্বতমালা পশ্চিম ঘাট আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে পৰ্বতমালা হৈছে কাবেৰী গোদাবৰী নৰ্মাদা নে মহানদী আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে অপশ্যন নম্বৰ এ কাবেৰী কাবেৰী হৈছে ভাৰতত আটাইতকৈ দক্ষিণত থকা নদী ইয়াৰ পিছত সাত নম্বৰ প্ৰশ্ন কোনখন অংশত বা কোনটো অংশত উদ্ভিদে নিজৰ খাদ্য প্ৰস্তুত কৰে অপশ্যন আছে শিপা পাত গাগজ নে ছাল আৰু ইয়াৰ ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে পাত পাতত কি কৰে উদ্ভিদে নিজৰ খাদ্য প্ৰস্তুত কৰি লয় নম্বৰ প্ৰশ্ন পূৰ্ণ বয়স্ক মানুহৰ শৰীৰৰ স্বাভাৱিক উষ্ণতাৰ পৰিসৰ হৈছে অপশ্যন দিয়া আছে ইয়াতে চাৰিটা আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হ'ব থাৰ্টি ছিক্স পইণ্ট ওৱান ডিগ্ৰী চেলচিয়াছৰ পৰা থাৰ্টি চেভেন পইণ্ট ওৱান ডিগ্ৰী চেলচিয়াছ সেইটো হৈছে সাধাৰণ এজন মানুহৰ শৰীৰৰ উষ্ণতাৰ পৰিসৰ ইয়াৰ পিছত ন নম্বৰ প্ৰশ্ন নিম্নলিখিত কোনটো জামিতিক আকৃতির সমান্তরাল বাহু পোৱা না যায় অপশন আছে রম্বাস বর্গক্ষেত্র পঞ্চভুজ নে সমান্তরিক গতিকে রমবাস সমান্তরাল রেখা থাকে বর্গক্ষেত্র তো থাকে সমান্তরিকতো থাকে কিন্তু পঞ্চভুজত কোনো ধরনের সমান্তরাল বাহু না থাকে গতি সি হবো ইয়ার শুদ্ধ উত্তর নম্বর প্রশ্ন অলিম্পিকর হাতুর খেল সমূহ তৃণলিখিত কোনটা অন্তর্ভুক্ত নহয় অপশনটি আছে বাটারফ্লাই বেকস্ট্রোক ব্রেক ব্রেস্ট স্ট্রোক নে ব্রেক স্ট্রোক আর ইয়ারে যেটা শুদ্ধ উত্তর সেটি হয়েছে অপশন নম্বর বি বেক ষ্ট্ৰকটো কি নহয় হাতৰত প্ৰযোজ্য নহয় অন্তৰ্ভুক্ত নহয় নম্বৰ প্ৰশ্ন নিম্নলিখিত কোণবিধ পক্ষীয়ে গছৰ খুৰাঙত বাস কৰে অপশ্যন দিয়া আছে ধনেশ বগলী সগুণ ইগল গতিকে আমি জানো বগলী ইগ সগুণ ইগলে ই নকৰে খুৰঙত বাহ নকৰে গতিকে ধনেশ হব ইয়াৰে শুদ্ধ উত্তৰ আৰু নম্বৰ প্ৰশ্ন নিম্নলিখিত কোণটো ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পশু বুলি কোৱা হয় অপশ্যন দিয়া হৈছে এশিঙীয়া গড় ঢেকীয়া পতীয়া ভাগ এছিয়া হাতী নে নীল গাই আৰু এইটো আমি সকলোৱে জানো এইটো হৈছে ঢেকীয়া পটীয়া বাঘ ইয়াৰ পিছৰ প্ৰশ্ন কোনগৰাকী ব্যক্তিক ভাৰতৰ লৌহপুৰু হিচাপে গণ্য কৰা হয় লৌহপুৰু মানে আইৰণমেন অপশ্যন দিয়া আছে মহাত্মা গান্ধী সুভাষ চন্দ্ৰ বসু বি আৰ আম্বেদকৰ আৰু ডি হৈছে চৰ্দাৰ বল্লভ ভাই পাটেল আৰু ইয়াৰে শুদ্ধত্তৰটো হ'ব চৰ্দাৰ বল্লভ ভাই পাটেলক কি বুলি জনা যায় লৌহপুৰু বুলি জনা যায় চৈধ্য নম্বৰ প্ৰশ্ন কোনগৰাকী ব্যক্তি ভাৰতৰ মিছাইল মেন ৰূপে জনাজাত অপশ্যন দিয়া আছে হোমি জাহাংগীৰ বাবা কৈলাশ বাদি বু শিৱন এ পি জে আব্দুল কালাম জে আৰ ডি টাটা ইয়াৰ শুদ্ধত্তটো হৈছে অপশ্যন নম্বৰ চি এ পি জে আব্দুল কালামক মিছাইলমেন বুলি জনা যায় ইয়াৰ পিছত পোন্ধৰ নম্বৰ প্ৰশ্ন নিম্নলিখিত মাহসমূহৰ কোনটো কম্পিউটাৰ ষ্ট'ৰেজ বা মেমৰীৰ সৰ্ববৃহৎ একক আটাইতকৈ বেছি একক কোনটো ইয়াত এতিয়া আছে গীগাবাইট টেৰাবাইট মেগাবাইট নে কিলোবাইট গতিকে ইয়াৰে শুদ্ধত্ত হ'ব টেৰাবাইট টেৰাবাইটটো হৈছে আটাইতকৈ বৃহৎ একক ইয়াৰ পিছৰ প্ৰশ্ন ষোল্ল নম্বৰ প্ৰশ্ন ভাৰতৰ স্বাধীনতা দিৱসত প্ৰধানমন্ত্ৰীয়ে কোনটো স্থানৰ পৰা দেহবাহীক সম্বোধন কৰে অপশন আছে লালকিল্লা ৰাষ্ট্ৰপতি ভৱন সাংসদ ভৱন নে ইণ্ডিয়া গেট আৰু ইয়াৰে শুদ্ধটো হৈছে লালকিল্লা ইয়াৰ পিছত সোতৰ নম্বৰ প্ৰশ্ন জুবিন গাৰ্গৰ প্ৰথমটো এলবামৰ হিৰহ কি আছিলে অপশ্যন দিয়া হৈছে অনামিকা মায়াবিনী মায়া নে আহা আৰু ইয়াৰে শুদ্ধটোত হৈছে অনামিকা অনামিকা হৈছে প্ৰথম এলবাম জুবিন গাৰ্গৰ ইয়াৰ পিছত ওঠৰ নম্বৰ প্ৰশ্ন ৰাজত ৰাজতংগিনীৰ ৰচয়িতা কোন আছিল অপশ্যন ডি আছে চুদ্ৰক জয়দেৱ বানব্ৰ নে কলহান আৰু ইয়াৰে শুদ্ধটোত হৈছে অপশ্যন নম্বৰ ডি কলহান ঊনৈশ নম্বৰ প্ৰশ্ন নিম্নলিখিত সমূহৰ পৰা মহাকাশত স্থিত আলোক দুৰবীক্ষণ যন্ত্ৰৰ নাম চিনাক্ত কৰা অপশ্যন দিয়া আছে এক্স এম এম নিউটন গেলিলিঅ' প্ৰেচ টেলিস্কোপ এডিশ্যন টেলিস্কোপ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি হাবল স্পেচ টেলিস্কোপ এইটো হৈছে মহাকাশস্থিত আলোক দুৰ্ভক্ষণ যন্ত্ৰ পিছৰ প্ৰশ্ন শৰাইঘাটৰ যুদ্ধ লাচিত বৰফুকন আৰু খালী ঠাই দি আছে তাৰ মাজত হৈছিলে অপশ্যন দিয়া আছে মিৰ মিৰজুমলা তুৰ্বক ৰামসিংহ নে বখ্তীয়াৰ আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো হৈছে অপশ্যন নম্বৰ চি ৰামসিংহ আৰু এইটো আমি জানো শৰাইঘাটৰ যুদ্ধ হৈছিলে

চণ্ডীগড় আৰু ইয়াৰে যিটো ইয়াতে পডুশ্ৰী লাডাখ চণ্ডীগড় এইকেইটা কি হয় কেন্দ্ৰীয় শাসিত অঞ্চল হয় কিন্তু কাদাই কান্দালটো কেন্দ্ৰীয় শাসিত অঞ্চল নহয় কেন্দ্ৰীয় শাসিত অঞ্চল কোনকেইটা হয় সেইখিনি যদি জানিব পাৰোঁ তেনেহ'লে কোনটো নহয় অতি সহজ উলিয়াব পাৰিম ইয়াৰ পিছৰ প্ৰশ্ন তেইছ নম্বৰ প্ৰশ্ন কোন দুই শক্তিৰ মাজত ইয়াৰ নৱসন্ধি স্বাক্ষৰিত হৈছিলে অপশ্যন দিয়া আছে ব্ৰিটিছ আৰু ব্ৰহ্মদেহ ব্ৰহ্মদেহ আৰু আহোম আহোম আৰু ব্ৰিটিছ ব্ৰিটিছ আৰু চীন আৰু ইয়াৰ শুদ্ধটোত আমি সকলো জানো অপশ্যন নম্বৰ এ ব্ৰিটিছ আৰু ব্ৰহ্মদেহৰ মাজত কি হৈছিলে ইয়ানডৱ হণ্ডি স্বাক্ষৰিত হৈছিল আৰু ইয়ান হণ্ডিটো স্বাক্ষৰিত হৈছিলে অৰ্থাৎ ওঠৰশ ছাব্বিশ চনত ফেব্ৰুৱাৰী তাৰিখ ইয়াৰ পিছতে আছে চৌবিশ নম্বৰ প্ৰশ্ন সংস্কৃত নাট অভিজ্ঞান শকুন্তলমৰ ৰচয়িত কোন আছিলে ইয়াৰে অপশ্যন দি আছিল পানিনী কলহান অশ্বগোষ্ঠ নে কালিদাস আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰটো হৈছে কালিদাস কালিদাসে কি কৰিছিল অভিজ্ঞান শকুন্তলম নামৰ সংস্কৃত নাটখন ৰচনা কৰিছিল ইয়াৰ পিছত পঁচি পঁচিছ নম্বৰ প্ৰশ্ন আপোনালোকৰ সন্মুখত বাৰ্ষিক জোনবিল মেলাৰ বিহে বৈশিষ্ট্য কি বাৰ্ষিক জোনবিল মেলটো কিয় অনুষ্ঠিত কৰা হয় ই অশৰণিহে চলি থাকে ইয়াত মহিলাসকলৰ বাবে অনুমতি নাই বিনিময় প্ৰথা নে পুশুধনৰ একচেতিয়া ব্যৱসায় আৰু ইয়াতো আমি সকলোৱে জানো বিনিময় প্ৰথাৰ কাৰণে জোনবিল মেলাটো এইটো হৈছে বিহে বৈশিষ্ট্য ষোল্ল নম্বৰ প্ৰশ্ন অসমৰ ৰাজ্যিক পক্ষীক হৈছে অপশ্যন দিয়া হৈছে কুলি ধনেশ ময়ুৰ নে দেওহা আমি সকলোৱে জানো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দেওহা ইয়াৰ পিছৰ প্ৰশ্ন উমানন্দ মন্দিৰ কোন পাহাৰত অৱস্থিত অপশ্যন দিয়া হৈছে চিত্ৰাচল বস্মাচল ভিন্দাচল নে সন্ধ্যাচল আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি বস্মাচলত উমানন্দ মন্দিৰ অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্ন আঠাইছ নম্বৰ প্ৰশ্ন অষ্ট্ৰোপ্ৰচাৰৰ পিতৃ বুলি কাক জনা যায় অপশ্যন দিয়া আছে চৰক হুশ্ৰুত ভাগৱত নে বিনায়ক আৰু ইয়াৰে যিটো শুদ্ধ উত্তৰটো হৈছে খুচ্ৰুত কি বুলি জনা যায় অস্ত্ৰোপ বুলি দহ পোন্ধৰ নে বাৰ আৰু ইয়াৰে শুদ্ধ অনুসূচী আছে আজি ভিডিঅ'টোৰ শেষৰ প্ৰশ্ন কোন ৰাজ্যৰ ৰাজ্যিক ফুল হৈছে কপৌ ফুল অপশ্যন দিয়া আছে অৰুণাচল প্ৰদেশ ত্ৰিপুৰা মণিপুৰ নে ছিকিম আৰু ইয়াৰে শুদ্ধটোতো হৈছে অপশ্যন নম্বৰ এ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ ৰাজ্যিক ফুলৰ ফুল হৈছে কপৌ